welcome back my YouTube channel. কি খবর আপোনালোকৰ? I hope কি আপোনালোক ভালে আছে and মই ঠিকে থাকি আছো বৰ্তমান. Then বিহু preparation কেনেকুৱা আপোনালোকৰ? ভালে হ'ব সাকে. আমাৰটো ইয়াত একো নাই বিশেষকে. Then সেইটো কাৰণে আৰু মনটো ইমান এটা ভাল লগা নাই. তথাপিও কি কৰিম, থাকিবতো লাগিবই এনেদৰে. সো আজি মই মেকআপ চেকআপ খানি একেবাৰে ৰেডি হৈ আহিছোঁ, কাৰণ কি যাব ওলাইছোঁ বজাৰ. বজাৰত কিবা কিবি ঘৰৰ বস্তু ল'ব লগা আছে. বিহু বুলি কিবা এটা বনাম বুলি ভাবিছোঁ. মই নবনাওঁ, মায়ে বনাব. সো সেইটো কাৰণে ৰেডি হ'লোঁ. তেখেতেও আহিব অফিচৰ পৰা ডাইৰেক্ট মাৰ্কেট. আমি মানে তাত চিনি নাপাওঁ ইয়াত. তো সেইটো কাৰণে তেখেতেও আহিব. মা আৰু মই ওলাইছোঁ ৰেডি হৈ. বেছিকৈ মেকআপ খানিলোঁ চাগে আজি. বেয়াই দেখিছে চাগে, আপোনালোকে কেনেকুৱা দেখিছে নাজানো আৰু. তো দেন এনেদৰে মোৰ ব্লগটো আজি ষ্টাৰ্ট কৰোঁ. এই ব্লগটো মই বিহুৰ ব্লগৰ লগত একেলগে দিম বাৰু, নহ'লে আগতীয়াকৈ দিব পাৰোঁ, কেতিয়া দেখা পায় আপোনালোকে নাজানো. দেন ষ্টাৰ্ট কৰোঁ ব্লগ মোৰ এই ভিডিঅ'টো. ভাল লাগিলে মোৰ ব্লগটো শ্বেয়াৰ কৰিব, লাইক কৰিব দেই. অ'কে দেন ষ্টাৰ্ট কৰোঁ ব্লগ. হেল্ল' গাইজ, গুড মৰ্ণিং. আজি নেক্সট ডে হয় এণ্ড ৱেডাৰ চাওক বাহিৰৰ কেনেকুৱা. দেন মোৰ মৰ্ণিং ষ্টাৰ্ট হ'ল আৰু মই এতিয়া বনাব লৈছোঁ চাহ. ফাৰ্ষ্টতে মই অকণমান গৰম পানী খাই লওঁ. চল্ট লাগি আছে মানে গৰম পানী খাই লওঁ. এয়া মোৰ চাহ ৰেডি. এয়া আমাৰ উৰুকাৰ মাছ. মাছ মই তিলেৰে বনাম আছি. তেনেহ'লে মই ৰেচিপিটো ভালকৈ নেদেখাওঁ, এনেই থুলমুলকৈ দেখাই দিম বাৰু. কৰিলোঁ সকলোৱে ভালদৰে মাঘ বিহু উদযাপন কৰক তাৰে কামনা কৰিলোঁ.
আৰু মোৰ আজি এই ব্লগিং ব্লগটো ইয়াতে সমাপ্ত কৰোঁ বুলি ভাবিছোঁ। দেন আকৌ লগ পাম আৰু এটা ব্লগত। মোৰ আকৌ ভালকৈ থাকিব। দেন মোৰ ভিডিঅ'টো চাই যদি ভাল পায় দেন লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। অ'কে, বাই বাই।